আমৰ আচাৰ ৰেচিপিটো আজি আপোনালোকৰ বাবে লৈ আনিছোঁ। সকলোতো আচাৰ বনাব জানেই, মই কিদৰে বনালোঁ তাৰে ভিডিঅ' এটা লৈ আহিছোঁ। এইফালে আমখিনি দেখিছে কিমান ধুনীয়াকৈ কালাৰ হৈছে, আৰু এই আচাৰটো মই কিদৰে বনালোঁ আহকচোন ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। এইফালে আমখিনি দেখিছে মই ভালদৰে ধুই পানীখিনি শুকুৱাই ল'লোঁ। ইয়াত মই 6 কেজিমান আম লৈছোঁ। এতিয়া এই আমখিনি মই টুকুৰা টুকুৰকৈ অলপ সৰু সৰু সাইজত কাটি ল'ম। এয়া আমখিনি মই অলপ সৰু সৰুকৈ কাটি লৈছোঁ। যিটো সাইজত আপোনালোকে আমৰ আচাৰ বনাম বুলি ভাবে সেইটো সাইজতে কাটি ল'ব। বেছি ডাঙৰ হ'লেও আচাৰখিনি নষ্ট হয়, সেইকাৰণে মই অলপ অলপকৈ কাটি লৈছোঁ। আৰু আমৰ আচাৰৰ এই গুটি অংশটো অলপো থাকিব নিদিব, নহ'লে আচাৰটো খুব সোনকালে বেয়া হয়। আৰু এয়া মই গোটেই আমখিনি কাটি ল'লোঁ। এতিয়া ডাঙৰ টাব এটাত আমখিনি লৈ লৈছোঁ। এইখিনি মই 2 দিন বা এদিনৰ কাৰণে নিমখত দি ৰাখি দিম। নিমখত দি এই যদি আমৰ আচাৰটো বনোৱা হয় বহুত দিনলৈকে আচাৰখিনি ভাল হৈ থাকে আৰু খাবলৈও ভাল হয়। এয়া মই এতিয়া নিমখ দি লৈছোঁ। নিমখ খুব বেছিও দিব নালাগে, চাব যাতে আমখিনি ভালদৰে নিমখত লাগি যায়। আৰু লগতে মই হালধিও দি লৈছোঁ। এতিয়া এইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ। নিমখ হালধি দিয়াৰ পিছত এয়া মই ভালকৈ গোটেই আমখিনি মিক্স কৰি ল'লোঁ। এতিয়া 1 বা 2টা ৰাতিৰ কাৰণে ৰাখি দিম। আমখিনি তেতিয়া খুব ধুনীয়া কোমল হয়, আৰু যদি এদিনতে হৈ যায় তেতিয়া এদিনো ৰাখিব পাৰিব। এয়া পিছদিনাখন দেখাইছোঁ, চাওক আমখিনিৰ পৰা কিমানখিনি পানী ওলাইছে। মই এইদৰে এতিয়া এপিচ এপিচকৈ বাকলি ছাইডটো তললৈ দি গোটেই আমখিনি দি ল'ম। এইদৰে আমখিনি ৰ'দত দিলে আমত অলপো পানী নাথাকে আৰু আমখিনি বহুত দিনলৈকে ৰাখিব পাৰি। এয়া আমখিনি মই গোটেই আমখিনি মেলি ল'লোঁ। এতিয়া ৰ'দত দিম। 1 দিনৰ কাৰণে আমখিনি ৰ'দত দিছোঁ। আৰু আচাৰৰ বাবে এতিয়া মছলাখিনি তৈয়াৰ কৰি ল'ম। এয়া মছলাখিনিৰ কাৰণে প্ৰথমে অলপ চফ লৈছোঁ, অলপমান মেথি গুটি লৈছোঁ, মেথিটো অলপ কমকৈ লৈছোঁ, আৰু অলপমান জিৰা লৈছোঁ, গোটা ধনিয়া লৈছোঁ। মই ইয়াত কোনো জোখ লোৱা নাই, আন্দাজমতে দিছোঁ। আমৰ আচাৰটো যিমানটো জোখ হয় সিমানটো জোখত মছলাখিনি দি ল'ব। লগতে এয়া শুকান জলকীয়া কেইটামানো দি দিছোঁ। এতিয়া মছলাখিনি খুব ধুনীয়াকৈ ভাজি ল'ম। বহুত বেছিও ভাজিব নালাগে। মছলাখিনিৰ পৰা যেতিয়া এটা খুব ধুনীয়া গোন্ধ আহিব ভজা ভজা, সেইখিনি সময়লৈকে ভাজি ল'লেই হৈ গ'ল। এয়া মছলাখিনি মই অলপমান সময়ৰ কাৰণে ভাজি আছোঁ। অলপমান মছলাখিনি ভজাৰ পিছত ইয়াত এতিয়া মই দিছোঁ বগা সৰিয়হ। বগা সৰিয়হ অলপমান সৰহকৈ দিছোঁ, মোৰ যিহেতু আচাৰ অলপ বেছিকৈ আছে। এয়া মছলাখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল। এইখিনি এতিয়া অলপ ঠাণ্ডা হ'লে মিক্সিত অলপ গোটা গোটাকৈ পিচি ল'ম। বেছি মিহি কৰিব নালাগে। বেছি মিহি হ'লে মছলাখিনি তেল দিলে তলত পৰি যায় আৰু আচাৰখিনি লাগি নাথাকে। আমখিনি গোটেই দিনটো ৰ'দত দিয়াৰ পিছত এয়া দেখিছে আমখিনি খুব ধুনীয়াকৈ শুকাই গৈছে। আমখিনি বেছি ৰ'দত দি একেবাৰে টান কৰি পেলালেও আচাৰটো খাই ভাল নালাগে। এয়া আমখিনি ভালদৰে শুকাই অনাৰ পিছত এতিয়া ডাঙৰ টাব এটালৈ আমখিনি বাকি লৈছোঁ। এতিয়া মিক্সিত পিচি ৰখা মছলাখিনি দি লৈছোঁ। লগতে অলপমান কাশ্মীৰ ৰেড চিলি দিছোঁ, অলপমান কালজিৰা দিছোঁ, আৰু অলপমান জনি দিছোঁ, আৰু জোখমতে নিমখ দি লৈছোঁ। নিমখ যিহেতু দিয়া আছেই, আৰু অলপমান হালধি দিছোঁ। এতিয়া এই গোটেই মছলাখিনি দি লোৱাৰ পিছত এইখিনি এতিয়া ভালদৰে মিক্স কৰিম। আজি এই আচাৰখিনি মই কেঁচা মিঠাতেলত বনাম। কেঁচা মিঠাতেল দি বনালে আমখিনি খাবলৈ খুব ভাল হয়। আৰু এতিয়া ভালদৰে মিক্স কৰিম। এয়া তেল অলপ অলপকৈ দি এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। এতিয়া মই ইয়াত তেল বেছিকৈ নিদিওঁ। এয়া তেল দি পেলাই মই ভালদৰে মিক্স কৰিম। তেলটো একেবাৰতে গোটেইখিনি দি নল'ব, চাব কিমানটো জোখত দিব লাগে। মই এই টাবটোতে 2-3 দিনমানৰ কাৰণে ৰ'দত দিম, আৰু তাৰপিছতহে মই বটলত ভৰাম। মোৰ তেল যিহেতু অলপমান কম হৈছিলে, এতিয়া আৰু অলপমান তেল দি লৈছোঁ। এইদৰে তেল দি পেলাই এতিয়া ভালদৰে মিক্স কৰিম।
আৰু এয়া আমখিনি মোৰ ভালদৰে মিক্স কৰি লোৱা হৈ গ'ল। এতিয়া এই টাবটোতে 3 দিনমানৰ কাৰণে ৰ'দত দিম। এয়া কাপোৰ এখনে ঢাকি বাহিৰত ৰ'দত দি দিছোঁ। এয়া প্ৰায় 3 দিনমানৰ পিছত মই দেখাইছোঁ, চাওক এইখিনি খুব ধুনীয়াকৈ শুকাই গৈছে। এতিয়া এইখিনি মই বটলত ভৰাম আৰু জোখ অনুসৰি ওপৰত অলপমান তেল দি ল'ম। এই আচাৰটোত বেছি তেলো দিব নালাগে। এয়া দেখিছেনে আচাৰখিনি কিমান ধুনীয়া হৈছে। এই আচাৰটো আপোনালোকে এইদৰে বনালে বহুত দিনলৈকে ভাল হৈ থাকে আৰু খাবলৈও বহুত ভাল হয়। আৰু লগালগ খাওঁ বুলিলেও আপোনালোকে খাব পাৰিব। বৈয়াম এটাত এই আচাৰখিনি ভৰাই ৰাখিম। ইয়াত আপোনালোকে ভিনেগাৰ দিওঁ বুলিলে দিব পাৰে, মই কিন্তু নাই দিয়া। আৰু আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি চাই ভাল লাগিল লাইক কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।